Namaskar, Kuprobat, Apunisayase, News18 Assam Northeast, yeah, Good Morning 18, Majoranto Matop Goswami. News18 or Hatot Purise, Ganeshguri Hotta Kandor, CC Camera Visual. CCTV Visual or Sposto Crime Ikram Hotta Kandor Obizuktor Mukamondol. Itimode Atok Obizuktor Bipul Dasok, Polato Gotam Bushumotari Namor, An Eta Obizukto. Ami Protome Agurhailusu, CC Camera Visual. Ganeshguri Luma Horkok Hottakando, Bondue Bondo Hottakura, a Sanchilok or Gotona CCTV visuals, a Mutot News18 or Hatot Hottakari Mukhavayop, Sposto Koitat, Sinakto Koriba Purahuse Etimote Eta of Hizukto, Bipul Dasok, Aruke Korato Koribola Hokkam Huse Anhate Polato Kobostat, Etia Gotom Bosumotarinamor, An Eta of Hizukto Humbare Niha. 9:16 সংঘটিত হৈছিল সেই হিহৰণকাৰী হত্যাকাণ্ড দলবদ্ধ আক্ৰমণত গণেশগুৰিৰ ৰাজপথত পৰি ৰছিল ইকৰাম হুছেইন চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছিল হেঙেৰাবাৰীৰ ইকৰামৰ গণেশগুৰিৰ বিশাল মেগামাটৰ সন্মুখত ঘটিছিল সেই লোমহৰ্ষক হত্যাকাণ্ড পলাতক হত্যাকাৰীৰ সন্ধানত দিশপুৰ আৰক্ষী অব্যাহত ৰাখিছে অভিযান ইয়া সিসিটিভিৰ ভিজুৱেল তাতে স্পষ্ট হৈছে কেনেদৰে দলবদ্ধভাৱে আক্ৰমণ কৰা হৈছিল ইকৰামক বন্ধুয়ে বন্ধুক হত্যা করার এই খবরে তুলপার লগাইছিল সমগ্র গুয়াহাটী হদা ব্যস্ত গণেশগুড়ি ইয়া 9:16 ঘটনা ইয়া সেই সময়ত যথেষ্ট যানবাহনৰ চলাচল অব্যাহত আছে বহু লোকৰ সমাগম তাৰ মাজতো গুয়াহাটী মহানগৰীৰ মাজমজিয়াত এনেদৰে গণপ্ৰহাৰৰ বলি হৈ এজন যুৱকে প্ৰাণ হেৰুৱাবলগীয়া হল এই হত্যাকাণ্ডৰ অভিযুক্ত এই গণপ্ৰহাৰৰ কাণ্ডত লিপ্ত থকা বিপুল দাস নামৰ অভিযুক্তক ইতিমধ্যে আটক কৰা হৈছে যদিও বাকী অভিযুক্ত এতিয়াও পলাতক হটিঠ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ হতে সংযুক্ত হৈছো পনপটিয়া সম্প্ৰচাৰত বিৰিঞ্চি তদন্ত বৰ্তমান কি পৰ্যায়ত আছে যেহেতু এটা অভিযুক্ত এতিয়াও পলাতক হৈ আছে তাৰ মাজতে সিসি কেমেৰাৰ ভিজুৱেল তাতে স্পষ্ট হৈ পৰিছে আক্ৰমণকাৰীসকলৰ মুখাবয়ব On each other and Rasalata, Zitu Kotona, Humbar and Nika, Novazi, Punomit or Hongoti to Hissil, Aruke, A Kotona, Stanot, Bottoman of Posit as a G, Bikal Megamart as a Mikal Megamart of Hongkot, at our Rule Kabo is Zizon Ikram Hussein, Aru Ikram Hussein, Rule Kabo Hunte, Tore G Bondu as a Dugoraki Bondu as on Bipul Aru Anton Gotom, Telukolo got Jisu Kotara Sola Kotakoti Hissil, or Kotakoti Horpasor, as a Bohu visit Teluko Pasote, Hongkorosi and Nenohoi, as a letter K. জিগুৰাকি ইকৰাম হুছেইন একাংশ স্থানীয় লোকে কোৱা মতে যে ইকৰাম হুছেইন আছিল কে কমত পুৰাহক্ত হৈ আছিল বাকি দুজন যি বন্ধু আছিল কে দুজন আছিল কে কমত পুৰাহক্ত হৈ আছিল আৰু পুৰাহক্ত হৈ থকা অৱস্থাত তেওঁলোকৰ মতে কোনো কথা কুল আছিল কথাৰ কথা ঘটি হৈছিল আৰু মই এটা দৃশ্য এই মুহূৰ্তত দেখাব খুজিম যে এই স্থানতে যি স্থান এতিয়া দৰ্শকে দেখি আছে সেই স্থানতে আসলেতে ইকৰামক দুই বন্ধুৱে আসলেতে আক্ৰমণ কৰিছিল আৰু আক্ৰমণ কৰাৰ ক্ষমত আছে জিগুৰাকি গৌতম বসুমতাৰী এই মুহূৰ্তত আসলে পলাতক হৈ আছে কে গৌতম বসুমতাৰী আসলে মুৰত যেতিয়া আঘাত কৰিছিল হে আঘাত কোন আছিল এই ঠাইখিনিত আছে ঢলি পৰিছিল ইকৰাম আৰু পৰৱৰ্তী সময়ত যেতিয়া ইকৰামৰ অৱস্থা সংকটজনক দেখিল তেতিয়া দুই বন্ধু আছিল এই সেই স্থানৰ পৰা পলায়ন কৰিলে পৰৱৰ্তী সময়ত ইয়াত যিসকল ব্যৱসায়িক লোক আছে সেই লোকসকলে কি ইকৰামক আসলে বহুখিনি প্ৰাথমিক চিকিৎসা দিছিল আৰু এখন অটোত উঠাই হেগৰাবাৰী ঘৰলৈকে পঠাই দিছিল আৰু পৰৱৰ্তী সময়ত যেতিয়া তেওঁলোকৰ পৰিয়ালৰ লোকে সমীপতে থকা দিশপুৰ পলিক্লিনিকত ভৰ্তি কৰিছিল তাত চিকিৎসকে মৃত ঘোষণা কৰিছিল আৰু সমগ্ৰ বিষয়টোক লৈ যিহেতু দিশপুৰ থানাত তেওঁৰ পিতৃয়ে এখন এজাহাৰ দাখিল কৰিছিল প্ৰথম অৱস্থাত দিশপুৰ আৰক্ষীয়ে সমগ্ৰ ঘটনাটো গুৰুত্ব প্ৰদান কৰা নাছিল যেতিয়া News18 অসম নৰ্থ ইষ্ট সমগ্ৰ বিষয়টোক লৈ যেতিয়া গুৰুত্ব সহকাৰে আমি বাতৰি পৰিৱেশন কৰিলোঁ তাৰ পিছতে আচলতে তৎপৰ হৈছিল দিশপুৰ আৰক্ষী আৰু সমগ্ৰ বিষয়টোক লৈ যেতিয়া তদন্ত কৰিছিল তেতিয়া সেই বিপুল দাসক আচলতে গ্ৰেপ্তাৰ কৰিছে আৰু যিগৰাকী গৌতম বসুমতাৰী তেওঁৰ সন্ধানত বৰ্তমান অভিযান অব্যাহত আছে কিন্তু দেখা পোৱা গৈছিল যে কেৱল এটা সামান্য কথাতে এনেধৰণে লোকচক্ষুৰ আচলতে সন্মুখত সেই সময়ত সেইগৰাকী ইকৰাম হুছেইনক সেইখিনি যথেষ্ট লোকৰ সমাগম আছিল বিৰিঞ্চি চিচি কেমেৰাৰ ভিজুৱেলতো সেই দৃশ্য স্পষ্ট হৈ পৰিছে যান বাহনৰ অবাধ চলাচল অব্যাহত আছে বহু লোকৰ সমাগম আৰু তাৰ মাজত এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হ'ল সামান্য এটা কথা সামান্য এটা কথাত এনেদৰে আইন হাতত তুলি লৈ গণপ্ৰহাৰ কৰিলে অতি বেয়াকৈ প্ৰহাৰ কৰিলে যাৰ পৰিণতিত ইকৰাম হুছেইনে প্ৰাণ হেৰুৱাবলগীয়া হ'ল গৌতমৰ ঘৰ ক'ত বৰ্তমান গৌতমৰ পৰিচয় কেনেদৰে আৰক্ষীয়ে লাভ কৰিছে কেনেদৰে অভিযান চলাই আছে বৰ্তমান গৌতম বসুমতাৰী আনটো অভিযুক্ত
নিশ্চয় জয়ন্ত আসলে সেই গৌতম বসুমতীর ঘর সেই হেঙেরাবাড়ি অঞ্চলতে বলে আমি জানিব পাৰিছো। আর আসলে পূর্বর পরে বন্ধু একেলগে আসলে সেইদিনা সুরাপান করেছিল নাকি সেই বিষয়টি আরক্ষী চাই আছে। আর দেখা পাওয়া গেছে যে এই অঞ্চলত যেহেতু এতিয়া বাজেট সেশন চলি আছে, আরক্ষী অর্ধসামরিক বাহিনী ইয়াত অনবরতে আসলে টহল দি আছে। সেই সময় ইয়াতে একাংশ ব্যবসায়িক আছিল, একাংশ লোক ইয়াত আসলে ইয়াত সমাগম হয়ে আছিল, কিন্তু সকলে আসলে সমগ্র দৃশ্য কেবল চাইহে থাকিল, কোনো এগারী আগবাহী নাহিল। প্রথম অবস্থা যে যে মাজত হয়ে থাকা যে সংঘাত, সেই সংঘাত আসলে অটোয় দুয়োকে আসলে অটোয় তিনিওক সেই স্থানের পর অটোয় দিয়ার কারণে কোনো আসলে পদক্ষেপ নলয়। নীরব দর্শক হয়ে চাই রোল। আর আপনি কোয়ার দরে বাজেট অধিবেশন চলি আছে, কটকটিয়া নিরাপত্তা বেষ্টনী আরক্ষীর টহল গণেশগুড়িকে ধরে সমগ্র গুয়াহাটি মহানগরীতে, রাজধানী গুয়াহাটিত তার পিছতো এনেকা ধরনের একটা ঘটনা সংঘটিত হল, অতি দুর্ভাগ্যজনক। বিরিঞ্চি, ধন্যবাদ আপনার। এটা ব্রেকিং নিউজ, কাছাৰত পুনের বৃহৎ পরিমাণের হেরোইন জব্দ করা হয়েছে। লক্ষিমপুরের ফুলর তলত পুনৰ জনাইছো, লক্ষীপুরের ফুলর তলত জব্দ 5 কোটির হেরোইন। হেরোইন সহ গ্রেপ্তার এগারী মহিলাক 50টা সাবুনের বাকসত সরবরাহ করা হয়েছিল 700 গ্রাম হেরোইন। ধৃত মহিলাগুলির ঘর মণিপুরের জিরিবামত। বিগত দুমাহত কাছাৰত কেইবাবারও জব্দ হয়েছে কেইবা কোটি টাকার হেরোইন। চুবুরিয়া, মণিপুর, মিজোরামের পর সঘনায় কাছাৰ হয়ে সরবরাহ হয় কোটি কোটি টাকার ড্রাগস। অনিরুদ্ধ লস্কর কাছাৰপর আমার সাংবাদিক সংযুক্ত হয়েছো আমি। অনিরুদ্ধ, পুনের কোটি টকিয়া ড্রাগস জব্দ করা হল, এগারী মহিলার কবলের পর 5 কোটির হেরোইন জব্দ করা হয়েছে, সবিশেষ আপনার জানিব বিচার। হয় জয়ন্ত, এই অসা যা কালি রাতে এই ঘটনাটা ঘটে, যত এস পি কাছাৰ নিজে অপারেশনটা চলাইছিল নুমল মহত, তাতে গৈ এই লক্ষীপুর অঞ্চলটি হল আমার লক্ষীপুর কনস্টিটুয়েন্সি, এই হল জিরিবাম আমার মণিপুর যে বর্ডার জিরিবাম ডিস্ট্রিক্ট পড়ে আর কাছাৰৰ একদম কাকত। এই তেতিয়া রাতেপা এনে ধরে জিরিবামর পর ক্রস করে কাছাৰ সুমাইছিল, যেটা ইনফরমেশন আইছিল অপারেশনটা কন্ডাক্ট করা হয়। আর তাতে একটা মহিলার লগত পোৱা যায় 700 গ্রাম হিরোইন। এনেদরে জয়ন্ত বহুদিন পর, এই খালি মণিপুরই নয় মিজোরামের ফালের ইয়াবা। কিন্তু অনিরুদ্ধ, আটাইতকৈ গুরুত্বপূর্ণ প্রশ্ন যে মণিপুর গোষ্ঠীগত সংঘর্ষ কেন্দ্র করে যা বর্ষর 3 মেৰ পর যে উত্তেজনা অব্যাহত আছে, মণিপুর কটকটিয়া নিরাপত্তা বেষ্টনী গড়ি তোলা হয়েছে গোষ্ঠীগত সংঘর্ষ কেন্দ্র করে, তার মাজতো কিন্তু বিগত সময়সাত মণিপুরের পর অবাধ হারত সরবরাহ হয়ে আছে ড্রাগস। হয় হয় সচা, এই কিন্তু জয়ন্ত একটা জিনিস লক্ষ্য করব লাগবে, একটা মহিলা ধরা পড়েছে এনেই ধরে অপারেশন, যে অপারেশন মডার্স অপারেটিং আজিকালি চেঞ্জ করে দিছে, এজন মহিলাক পঠাই দিয়ে বা বাচ্চার একটা মহিলার বেগত সুমাই দিয়ে পঠাই দিয়ে, কিন্তু এইবিলাক যে অপারেশন কন্ডাক্ট করে ধরব পারিছে কাছাৰ আরক্ষীয়ে, এ গোটেই সেই ডেইলি এনেদরে খালি মণিপুরি নয় মিজোরামের ফালের এনেদরে আহি থাকে আর এরেস্ট হয়ে আছে। একটা চেষ্টা যদি চলাইছে ড্রাগসের বিরোধী একটা অভিযান, যে আমরা রাইজর মুখ্যমন্ত্রী কৈছে যে কমপ্লিটলি বন্ধ করবই লাগিব, এই অপারেশন কাছাৰ আরক্ষী একদম ডেইলি চলাই আছে। নিশ্চয়, ধন্যবাদ অনিরুদ্ধ। অসম আরক্ষীর যে ঘোষণা ড্রাগসর বিরুদ্ধে জিরো টলারেন্স নীতি, তার মাজতো আরক্ষীর চকুত ধুলি দিয়ে এনেদরে সরবরাহর চেষ্টা চলাই আহিছে, তার মাজত আরক্ষীর অভিযানত সময়ে সময়ে বৃহৎ পরিমাণের ড্রাগস জব্দ করা হয়েছে, কি কাছাৰ কি করিমগঞ্জ, প্রতিনিয়ত কোটি কোটি টাকার ড্রাগস জব্দ করা হয়েছে। জুনমণি রাভার মৃত্যুক লৈ সিবিআইয়ে চূড়ান্ত প্রতিবেদন দাখিল করলেও তদন্ত চলিব নগাঁও আরক্ষীর 15 বিষয়া জওয়ানের বিরুদ্ধে। সমগ্র গোচরট কর্তব্যত গাফিলতি করার বাবে এই 15 বিষয়া জওয়ানের বিরুদ্ধে চলিব তদন্ত। সিবিআই দলে কর্তব্যত গাফিলতি আর আশোয়া পাইছে নগাঁও আরক্ষীর বিরুদ্ধে। চূড়ান্ত প্রতিবেদনত সিবিআইয়ে কাকো দোষী সাব্যস্ত করা নাই, তদন্ত একো নাপালে সিবিআইয়ে। আনকি জুনমণির মাতৃয়ে অভিযুক্ত করা লীনা দলে, রূপজ্যোতি কলিতা, মনোজ রাজবংশী আর আভাজ্যোতি রাভার বিরুদ্ধে কোনো প্রমাণ পোৱা নাই সিবিআইয়ে। বুধবারে নগাঁওর 3টা গোচরের চূড়ান্ত প্রতিবেদন আদালতত দাখিল করে সিবিআই। নগাঁও জেলা সত্র ন্যায়াধীশের আদালতত দাখিল করা চূড়ান্ত প্রতিবেদন মতে দুর্ঘটনাতে মৃত্যু সাবতি লৈছিল জুনমণি রাভাই।
দেরগাঁওৰ বালিজানৰ হুকাবহ পথ দুৰ্ঘটনা তদন্ত অব্যাহত আছে। দেরগাঁও থানাত উপস্থিত পথ নিৰ্মাণকাৰী সংস্থাৰ চাৰিগৰাকী বিষয়া ৰাজ্য জোকাৰি গৈছিল যোৱা তিনি জানুৱাৰীত সংঘটিত হোৱা সেই হুকাবহ পথ দুৰ্ঘটনাত। এই দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছিল বাৰজনকৈ লোকে। অভিযোগ উত্থাপিত হৈছিল পথ নিৰ্মাণকাৰী কোম্পানীৰ বিৰুদ্ধে। নিম্নমানৰ কাম আৰু উপযুক্ত সাংকেতিক চিহ্ন সম্বলিত চাইনবোৰ্ডৰ বিসংগতিৰ বাবেই দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত হৈছিল। সম্পূৰ্ণ হোৱাৰ দিশে আগবাঢ়িছে এতিয়া তদন্ত। থানাত উপস্থিত হোৱা সংস্থাটোৰ দলক বালিজানৰ ঘটনাস্থলীলৈ লৈ যায় আৰক্ষীয়ে। কোম্পানীৰ বিষয়ববীয়াই পথৰ বিসংগতিৰ অভিযোগ নচাত কৰিছে। इन्वेस्टिगेशन चल रहा है और हम इन्वेस्टिगेशन में पूरा सहयोग कर रहे हैं। जैसे हमें नोटिस मिला हम तुरंत आए और आज हम साइट मौका देखने आए कि कैसे हुआ क्या हुआ सर हमें समझा रहे हैं। बाकी सर यहाँ पे जो हाईवे नेशनल हाईवे बोर्ड क्षेत्र है तो यहाँ कोई सिग्नल वगैरह कोई साइन बोर्ड वगैरह बिल्कुल प्रॉपर लगा हुआ था सर? नहीं था, वो पूरी सेफ्टी थी। जो ये डाइवर्जन है पिछले चार महीनों से चल रहा था, ऐसा कोई बात नहीं है। जो भी है हम इन्वेस्टिगेशन में पूरा सहयोग कर रहे हैं। वन वे था एक्सीडेंट? हाँ वन वे था। यहाँ एक ब्लैक स्पॉट बना था, हम उसकी रिपेयर कर रहे थे, रात को भी काम चल रहा था। लेकिन ऐसा कुछ भी नहीं है कि हमारे पार्ट की कोई गलती है, फिर भी हम इन्वेस्टिगेशन में पूरा सहयोग कर रहे हैं। जितने निम्न मानदंडों काम मैंने गाफिली दूसरा दुर्घटना अभियोग क्या कैसे फुटपुस चलि और गाफिलती कि करिसे कि करा नाइ सेइ बिषये आमी অতি সোনকালে আমি গম পাম, কারণ ইনভেস্টিগেশন যেহেতু চলি আছে আৰু বেছি দিনৰ সময় নহয়, দুই তিনিদিনৰ ভিতৰত আমি গমেই পাই যাম তেওঁলোকৰ কোনখিনিত কোনটো হেৰিত ভুল হৈছিলে কি হোৱা নাছিলে। ক্ষতিপূৰণ তেওঁলোকে যিটো ইঞ্চুৰেঞ্চ পলিচি আছে সেই ইঞ্চুৰেঞ্চ পলিচিৰ থ্ৰুইদি কিবা যি ক্ষতিপূৰণ দিব লাগে সেই দিম বুলিও কৈছে নিশ্চয়। অসমত পুনৰ চাইবাৰ অপৰাধী চক্ৰৰ জাল। তিনি মাহত চক্ৰটোৱে লুটিলে কোটি কোটি টকা। এইবাৰ আমেৰিকাৰ ব্লেকষ্টন নামৰ কোম্পানীটোক নকল কৰি প্ৰবঞ্চক চক্ৰই তৈয়াৰ কৰি লোৱা এটা অবৈধ এপত অনলাইন যোগে বিনিয়োগ কৰি অসমৰ প্ৰায় 7,500 লোকে হেৰুৱাবলগীয়া হৈছে কোটি কোটি টকা। একাংশ প্ৰবঞ্চিত লোকে জানিবলৈ দিয়া মতে এই এপৰ জৰিয়তে ধন বিনিয়োগ কৰিলে দৈনিক 3-4% লাভ প্ৰদান কৰা হৈছিল। এটা বিশেষ লিংকৰ জৰিয়তে ডাউনলোড কৰিব লাগে এই এপটো। এই অবৈধ এপত ধন বিনিয়োগ কৰি স্বাৱলম্বী হ'বলৈ গ্ৰামাঞ্চলত মিটিং পাতি প্ৰচাৰো চলাইছিল এপটোৰ অসমৰ দায়িত্ব থকা প্ৰবক্তা ৰঞ্জিত পেগুৱে। 6 ফেব্ৰুৱাৰীৰ পৰা এই এপৰ লিংক খোল নোখোৱাত বৰ্তমান হাহাকাৰ লাগিছে প্ৰবঞ্চনাৰ জালত ভৰি দিয়া অসমৰ হাজাৰ হাজাৰ বিনিয়োগকাৰীৰ মাজত। অনলাইন প্ৰবঞ্চনাৰ বিৰুদ্ধে আৰক্ষীৰ কাষ চাপিছে এতিয়া ৰাইজ। মই আজি 93 ডেজ, আজি দিনটো আজি দিনটো যদি ধৰে 92 নে 3 মাহ। এতিয়া আপুনি পদক্ষেপ আইনৰ জৰিয়তে আপুনি আইনৰ জৰিয়তে, কাৰণ মই ফ্ৰড নহয় প্ৰথম কথা। আপুনি আমি শুনিছোঁ ভোগদৈ আৰক্ষীৰ ওচৰত যে আপুনি চিকিউৰিটিও বিচাৰিছে, চিকিউৰিটি বিচাৰিবলগীয়া কিয় হৈছে? নহয় চিকিউৰিটি মানে যিমান ধৰণৰ আৰু ভাবুকি আহিছে, মানে কেনেকুৱা কিবা আহিছে নেকি? মোৰ মেছেজ আপুনি গ্ৰুপত যদি চাই আপুনি দেখিব যে বিভিন্ন অশ্লীল বাৰ্তা প্ৰেৰণ কৰিছে, পইচা বিচাৰিছে, আৰু যিবিলাকৰ লগত মোৰ কোনো সম্পৰ্কই মানে প্ৰত্যক্ষ সম্পৰ্ক নাই বা তেওঁলোকক মোৰ ফালৰ পৰা কোনো ধৰণৰ কেতিয়াও ৰিকুৱেষ্টো কৰা নাছিলে যে তোমালোকে ইয়াক জইন কৰা। মই যাতে এটা প্লেটফৰ্ম দাঙি ধৰিছিলোঁ যে ইয়াৰ যোগেদি কোনোবাই কাৰোবাৰ উপকাৰ হয় নেকি, সেইটোহে মোৰ আচলতে উদ্দেশ্য আছিল। কাৰণ মোৰ ফ্ৰড কৰাৰ কোনো লক্ষ্য উদ্দেশ্য নাই, কাৰণ মোৰ প্ৰফেশ্যনটোৱে কেতিয়াও নকয় সেই কামটো কৰিবৰ কাৰণে। আপুনি বাহনা কলেজৰ কোনটো বিভাগ? মই ৰাজনীতি বিজ্ঞান বিভাগৰ। ৰাজনীতি বিজ্ঞান বাহনা কলেজৰ? বাহনা কলেজ, ঠিক আছে। যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে আমি পোনপটীয়া এই মুহূৰ্তত সংযুক্ত হৈছোঁ। গৌতম, এটা অতি চাঞ্চল্যকৰ খবৰ, অনলাইন এপ জৰিয়তে এতিয়া বিনিয়োগ কৰি অসমৰ প্ৰায় 7,500 লোকে হেৰুৱাবলগীয়া হৈছে কষ্টোপাৰ্জিত কোটি কোটি টকা। কেতিয়াৰ পৰা এই প্ৰবঞ্চনাৰ জাল পেলোৱা হৈছে? হয় নিশ্চয়কৈ জয়ন্ত চক, কেৱল মাত্ৰ ইজি মনি ঘটাৰ যি হেঁপাহ, সেই হেঁপাহৰ বাবেই প্ৰায় 7,500 লোকে ইতিমধ্যে বহু কোটি টকা হেৰুৱাব লগা হৈছে। আজিৰ পৰা প্ৰায় 94 দিন পূৰ্বে অসমত এই বিশেষ এপটোৱে ভুমুকি মাৰিছিল যিটো প্লে ষ্ট'ৰ উপলব্ধ নহয়। অৰ্থাৎ তাৰ জৰিয়তে জনসাধাৰণে জানিব লাগিছিল যে এই এপটো এটা ভুৱা এপ হয় বা এটা প্ৰবঞ্চক চক্ৰৰ এপ হয়। ৰঞ্জিত পেগু নামৰ যোৰহাটৰ বাহানা কলেজৰ ৰাজনীতি বিজ্ঞান বিভাগৰ এগৰাকী প্ৰবক্তাই এই এপটোৰ দায়িত্বত আছিলে, অসমৰ দায়িত্বত আছিলে, আৰু তেওঁ গ্ৰাম্যাঞ্চলত গৈ
এই এপটোৰ ধন বিনিয়োগ কৰিবৰ বাবে বিভিন্ন লোকক উপদেশ দিছিলে, এক প্ৰকাৰে জনসাধাৰণক প্ৰলোভিত কৰিছিলে, আৰু যিহেতু এগৰাকী প্ৰবক্তাই এনেধৰণে এই এপটোৰ হৈ প্ৰচাৰ চলাইছিলে আৰু সেই শিক্ষকগৰাকীৰ বাবেই বহু লোকে এই এপটোত হাজাৰ হাজাৰ লাখ লাখ টকা বিনিয়োগ কৰে আৰু বিনিয়োগ কৰাৰ অন্তত শেহতীয়াকৈ 6 ফেব্ৰুৱাৰীৰ পৰা এপটোৰ লিংক খুল নোখোৱাত বৰ্তমান হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। আৰু ইয়াৰ পূৰ্বে বষ্টন নামৰ এটা এপৰ জৰিয়তে অনুৰূপ পদ্ধতিৰে কোটি কোটি টকা লুণ্ঠন কৰি লৈ যোৱা হৈছিলে। তিতাবৰৰ 4-5 গৰাকীকৈ যুৱক সেই এপটোৰ অসমৰ দায়িত্বত থকা যুৱকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি বৰ্তমানৰ সৈতে তদন্ত অব্যাহত আছে। কিন্তু তাৰ পাছতো অনুৰূপ পদ্ধতিৰে এনেধৰণে এটা এপৰ জৰিয়তে দৈনিক 3-8% পৰ্যন্ত লাভ্যাংশ দিয়াৰ প্ৰলোভন দিয়া হৈছিলে আৰু সেই অনুসৰি কিছু সংখ্যক লোকে ধন লাভো কৰিছিলে। কিন্তু এনেদৰে হয়তো 2-3 মূৰে মূৰে একাংশ লোকক ধন পৰিশোধ কৰি লাভ্যাংশ পৰিশোধ কৰি গোটেই মূল শিপাটো কৰ পৰা নিয়ন্ত্ৰিত হৈছিল এই ভুৱা অনলাইন এপ। হয় নিশ্চয়কৈ জয়ন্ত চাওক, যিটো ব্লেকষ্টোন নামৰ যিটো কোম্পানী আছে সেইটো হৈছে আমেৰিকান কোম্পানী আৰু সেই আমেৰিকান কোম্পানীটোৰ সকলোখিনি নকল প্ৰতিৰূপ তৈয়াৰ কৰি লোৱা হৈছিলে। আৰু মুম্বাইৰ পৰা আৰুচি বাৰ্মা নামৰ এগৰাকী যুৱতীয়ে এই ৰঞ্জিত পেগু নামৰ প্ৰবক্তাগৰাকীৰ সৈতে টেলিগ্ৰামৰ জৰিয়তে যোগাযোগ কৰি এই এপটো অসমত প্ৰচলন চলাইছিলে। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে ৰঞ্জিত পেগুৱে জানিবলৈ দিয়া মতে সেই আৰুচি বাৰ্মা বা এই এপটোৰ সৈতে যিসকল লোক জড়িত হৈ আছে তেওঁলোকৰ সৈতে তেওঁ আজিলৈকে কথা বাৰ্তা হোৱা নাই বা তেওঁলোকৰ ফোন নম্বৰ তেওঁৰ ওচৰত নাই। তেওঁ কেৱল টেলিগ্ৰামৰ জৰিয়তেহে এনেধৰণে সেই এপটোৰ যিসকল লোক তেওঁলোকৰ সৈতে যোগাযোগ হৈছিল বুলি জানিবলৈ দিছে। গতিকে এনে এজন প্ৰবক্তাই ইমান এটা ভুল কেনেধৰণে কৰিলে বৰ্তমান তাক লৈ প্ৰশ্ন উত্থাপন হৈছে। আৰু আৰু চৰকাৰৰ তৰফৰ পৰা, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ তৰফৰ পৰা, IRDA তৰফৰ পৰা বাৰম্বাৰ জাননী জাৰি কৰি থকা হৈছে, মোবাইলসমূহত মেছেজ প্ৰেৰণ কৰা হয়। তাৰ পাছতো এজন প্ৰবক্তাই কেনেদৰে অসমত এনেধৰণৰ এটা ভুৱা এপৰ প্ৰচলন ঘটাই কোটি কোটি টকাৰ বিনিয়োগ ঘটাই বহু লোকক এনেধৰণৰ প্ৰবঞ্চনাৰ স্বাভাৱিকতে এই খবৰে চাঞ্চল্য সৃষ্টি কৰিছে। সহজ ধনৰ লালসাত বহুতে বিনিয়োগ কৰিছিল আৰু তাৰ পিছত কষ্ট উপাৰ্জিত ধন হেৰুৱাই এতিয়া হাহাকাৰ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। ধন্যবাদ গৌতম। মোৰ পইচা আপোনাৰ 35,000 এটা প্লেন গৈছে আৰু আপোনাৰ 12,000 টকা হ'বলৈ 3টা আপোনাৰ 4,000 লগাইছিলোঁ 12,000। তুমি কাম কি কৰা? কাম মোৰ দোকান আছে, মোবাইলৰ দোকান আছে, তাতে মানে এইখিনি নলগালোঁ হয়। মানে সেইজন মানুহে কি হয়, বহুত জ্ঞানী মানুহ, পঢ়া শুনা মানুহ, সেইজনে কি গাঁৱে গাঁৱে মিটিঙো দিছিলে, সেই ভিডিঅ' পাই পেলাইহে কিছুমানক মোবাইলো গিফ্ট কৰিছে। ৰঞ্জিত বেগু কোন হয় তেওঁ? তেওঁ আমাৰ গ্ৰুপটো গোটেই এডমিন হয়, গোটেই মানে আপোনাৰ বাহনা কলেজতে কৰে, বাহানা কলেজকে হয়। তা সেইজনৰ মানে ভিডিঅ' পাইছিলোঁ, এনেকৈ মিটিং এখন পাতে, তাতে মিটিং পাতি আপোনাৰ এনেকৈ এইটো ইমানটো ইনকম হ'ব। আৰু তেতিয়াবা আৰু কালিও মানে পইচাটো মই উলিয়াবলৈ চালোঁ, কালিও সেই পে'মেণ্ট মানে পেণ্ডিঙে হৈ থাকিলে। তাৰপাছত আপোনাৰ ৰাতি 7 বজাত যেতিয়া মানে দেখা পাইছোঁ যে একাউণ্টটো ডিলিট, আপোনাৰ 47,000 ধাৰৰ পৰা ধাৰলৈ আনিছিলোঁ 18,000 টকা এপছটোত তাৰমানে লগাম বুলি লগালোঁ পইচাটো, তাৰপিছত এপছটো বেন হৈ থাকিল ন। আজি প্ৰকাশ পাব অসমৰ চূড়ান্ত ভোটাৰ তালিকা। লোকসভা নিৰ্বাচনৰ আগ মুহূৰ্তত চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশৰ বাবে সাজু হৈছে ৰাজ্যিক নিৰ্বাচন আয়োগ। চূড়ান্ত ভোটাৰ তালিকাত প্ৰায় 2,44,00,000 ভোটাৰৰ নাম সন্নিৱিষ্ট হ'ব। সমষ্টি পুনৰগঠনৰ পাছত প্ৰথমবাৰৰ বাবে প্ৰকাশ হ'ব চূড়ান্ত ভোটাৰ তালিকা। বিগত বৰ্ষৰ 8 ডিচেম্বৰত প্ৰকাশ পাইছিল খচৰা ভোটাৰ তালিকা। খচৰা তালিকাত আছিল 2,43,02,460 লোকৰ নাম। ইয়াৰে পুৰুষ ভোটাৰ 1,22,12,483, মহিলা ভোটাৰ 1,20,89,567 গৰাকী, তৃতীয় লিংগৰ ভোটাৰ 408 গৰাকী। মুঠ 28,645 ভোটকেন্দ্ৰৰ বাবে প্ৰকাশ পাব ভোটাৰ তালিকা। পূৰ্বৰ তুলনাত ভোটাৰৰ সংখ্যা বৃদ্ধি 0.8%। অসমত অচিৰেই বলবৎ হ'ব ইউনিফৰ্ম চিভিল কোড, চমুকৈ UCC। চলিত বিধানসভা অধিৱেশনতেই উত্থাপন হ'ব UCC বিধেয়ক।
লগতে উত্থাপন হ'ব বহু বিবাহ প্ৰতিৰোধী আইন। 10 ফেব্ৰুৱাৰীত কেবিনেটত প্ৰস্তাৱ লোৱা হ'ব ইউ চি চি বিধেয়কক লৈ। বিধেয়ক গৃহীত হ'লে উত্তৰাখণ্ডৰ পাছত ইউ চি চি বলবৎ কৰা দ্বিতীয়খন ৰাজ্য হ'ব অসম। অসমতো প্ৰযোজ্য হ'ব এক দেশ এক আইন। অচিৰেই প্ৰণয়ন হ'ব সমনাগৰিক সংহিতা। বিজেপি প্ৰধানমন্ত্ৰী মোদীয়ে বাৰম্বাৰ কৈ আছে ইউ চি চিৰ কথা। ইউ চি চিক লৈ পূৰ্বৰে পৰা তৎপৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাও। ইউ চি চিৰ কাৰণে প্ৰস্তুত হৈ আছে বিধায়িনী দলৰ বৈঠকত মুখ্যমন্ত্ৰীয়ে এই বিষয়ে বিশদভাৱে পৰ্যালোচনা কৰিছে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। বিষয়টো লৈ পেলাই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যোৱা পৰহি যি আমাৰ বিধায়িনী দলৰ বৈঠক হৈছিলে, বৈঠকতো এই বিষয় লৈ আলোচনা কৰা হৈছিল আৰু এইটো বিষয় লৈ পেলাই গুণাগথা চলি আছে। চূড়ান্ত বিষয় এতিয়ালৈ একো হোৱা নাই। আগন্তুক দিনত নিশ্চিত ওপৰত এইটো হোৱাটো ভাল বা অসমৰ ৰাইজৰ কাৰণে ভাল বুলি মই ভাবোঁ। ইউ চি চি হ'লে কি হ'ব? ধৰ্মৰ ভিত্তিত আইনৰ ব্যৱস্থা নাথাকিব। সকলো নাগৰিকৰ বাবে একেখন আইন প্ৰযোজ্য হ'ব। নাথাকিব মুছলিম পাৰ্চনেল ল, নাথাকিব হিন্দু ল ব্যৱস্থাও। ইউ চি চিৰ পৰা বাহিৰত থাকিব পাৰে জনজাতীয় লোকসকল। ইয়াৰ উপৰিও লিভ ইন ৰিলেশ্যনক লৈও থাকিব পাৰে সুকীয়া ব্যৱস্থা। উত্তৰাখণ্ডত ইউ চি চিৰ যিটো মডেল সেই একেটা মডেল অসমৰ ক্ষেত্ৰতো বলবৎ হ'ব বুলি ইতিমধ্যে চৰ্চা চলিছে। ইউ চি চিৰ পৰা বাহিৰত থাকিব পাৰে জনজাতীয় লোক, লিভ ইন ৰিলেশ্যনক লৈ থাকিব পাৰে সুকীয়া ব্যৱস্থা। পুৰুষ মহিলাৰ বাবে একেই হ'ব বিবাহ বিচ্ছেদৰ নিয়ম। আৰু লগতে পুৰুষ আৰু মহিলাৰ বিবাহৰ বয়স হ'ব 21 বছৰ। ইউ চি চি বলবৎ হ'লে মুছলমানসকলৰ ইদ্দত আৰু হালালা প্ৰযোজ্য নহ'ব। বৈধ অবৈধ বা তুলি লোৱা সন্তানে সমানেই অগ্ৰাধিকাৰ লাভ কৰিব। যিকোনো ধৰণৰ বিবাহ বা নিকাহ পঞ্জীয়নভুক্ত বাধ্যতামূলক হ'ব। লগতে মন্দিৰত পতা বিবাহো পঞ্জীয়নভুক্ত কৰিব লাগিব আৰু লিভিং টুগেডাৰ কৰিলেও পঞ্জীয়ন কৰাটো বাধ্যতামূলক। ইয়াৰ লগে লগে প্ৰশ্ন উত্থাপন হ'ব যে পাৰ্চনেল ল কি হয়। পাৰ্চনেল ল হৈছে বিভিন্ন ধৰ্মীয় লোকৰ ধৰ্মপুথিৰ ওপৰত আধাৰিত আইন। পাৰ্চনেল লয় সামৰি লয় বিবাহ বিচ্ছেদ উত্তৰাধিকাৰ দত্তক লোৱা আৰু মেইণ্টেনেঞ্চ। সংবিধানৰ 25-28 অধ্যায় অনুসৰি ভাৰতৰ নাগৰিকে ধৰ্মীয় পৰম্পৰা পালনৰ স্বাধীনতা লাভ কৰে। আকৌ সংবিধানৰ 44 অধ্যায় মতে সকলো নাগৰিকৰ বাবে এক আইন মনাব লাগে আৰু নিৰ্দেশনাত্মক নীতিসমূহ পালন কৰিব লাগে। পাৰ্চনেল লবোৰ ব্ৰিটিছ ৰাজৰ সময়তে প্ৰণয়ন কৰা হৈছে। পাৰ্চনেল ল বিশেষকৈ হিন্দু আৰু মুছলমানৰ বাবে পৃথককৈ প্ৰণয়ন কৰা হৈছে। ইফালে মুছলিম পাৰ্চনেল লত কি আছে? মুছলিম পাৰ্চনেল লত আছে একপক্ষীয় বিবাহ বিচ্ছেদ, বহুগামিতাৰ অনুমতি আদিৰ দৰে কিছু বিতৰ্কিত ব্যৱস্থা। ইউনিফৰ্ম চিভিল কোড কেনেকৈ চৰ্চাৰ শীৰ্ষলৈ আহিছে তাৰো আছে এক সুদীৰ্ঘ কাহিনী। 1985 চনত শ্বাহ বানু গোচৰৰ ৰায়ৰ পিছতে ইউনিফৰ্ম চিভিল কোডৰ প্ৰসংগ পুনৰ চৰ্চালৈ আহিছে। 73 বছৰীয়া শ্বাহ বানুৱে খৰচ বিচাৰি গোচৰ তৰিছিল স্বামী মহম্মদ আহমদ খানৰ বিৰুদ্ধে। বিবাহৰ 40 বছৰৰ পিছত শ্বাহ বানুক তালাক দিছিল স্বামী মহম্মদ আহমদ খানে। 3 তালাক ব্যৱস্থাৰে শ্বাহ বানুক তালাক দিছিল আৰু খৰচ নিদিওঁ বুলি কৈছিল শ্বাহ বানুৰ স্বামীয়ে। 1980 চনত নিম্ন আদালতে শ্বাহ বানুক খৰচ দিবলৈ মহম্মদ আহমদ খানক নিৰ্দেশ দিছিল, কিন্তু খানে সেই নিৰ্দেশনাৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত দ্বাৰস্থ হৈছিল। কিন্তু উচ্চতম ন্যায়ালয়ে শ্বাহ বানুৰ সপক্ষে ৰায় দিয়ে। CRPCৰ 125 ধাৰাৰ অধীনত শ্বাহ বানুক খৰচ দিবলৈ মহম্মদ আহমদ খানক নিৰ্দেশ দিয়ে উচ্চতম ন্যায়ালয়ে। দেশত ইউনিফৰ্ম চিভিল কোড প্ৰণয়নৰো নিৰ্দেশ দিলে চৰকাৰক। ইউনিফৰ্ম চিভিল কোডে দেশৰ সংহতি বৃদ্ধি কৰিব বুলি আশা কৰিছিল উচ্চতম ন্যায়ালয়ে। তদুপৰি ইউনিফৰ্ম চিভিল কোডে ভিন্ন ধৰ্মীয় লোকৰ আইনৰ প্ৰতি পৃথক আনুগত্যৰো অন্ত পৰাটো আশা কৰিছিল। দ্য অল ইণ্ডিয়া মুছলিম বোৰ্ডে ন্যায়ালয়ৰ ৰায়ৰ বিৰোধিতা কৰিছিল আৰু বিবাহ বিচ্ছেদ হোৱা মহিলাক খৰচ দিয়াত আপত্তি কৰিছিল। গোৱাটো ইউ চি চি আছে নেকি? গোৱা হৈছে একমাত্ৰ ৰাজ্য য'ত স্বাধীনতাৰ আগৰ পৰাই আছে ইউনিফৰ্ম চিভিল কোড। গোৱাত সকলো ধৰ্মৰ নাগৰিকৰ এখন আইনৰ অধীনতে আছে।
গোয়াত কেবল গোয়া সিভিল কোড প্রযোজ্য হয়। অবশ্যে সম্পূর্ণ ইউনিফর্ম সিভিল কোডও নহয় গোয়ার আইন, কারণ গোয়াত হিন্দু লোকক বিশেষ কারণত দ্বিতীয় বিবাহর অনুমতি দিয়া আছে। কেতিয়ার পৰা চর্চিত হয়েছে UCC? 1985 চনৰ পৰা ইউনিফর্ম সিভিল কোডৰ প্ৰসংগ চৰ্চিত হৈ আছে। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ শাহবানু গোচৰৰ কথা, আৰু সেই শাহবানু গোচৰৰ পৰা ইউনিফর্ম সিভিল কোডৰ প্ৰসংগ চৰ্চাত আছে। ইউনিফর্ম সিভিল কোড প্ৰণয়ন এনেদৰে কৰিবলৈ বিচৰা হৈছে যাতে বৰ্তমানেও বিভিন্ন ধৰ্মৰ লোকে পালন কৰি ধৰ্মীয় ৰীতি নীতি পালনত বাধা নপৰে। সংসদত UCCৰ ইতিহাস কি? সংসদত 2019 চনত এবাৰ আৰু 2020 চনত এবাৰ ইউনিফর্ম সিভিল কোড বিধেয়ক উত্থাপন কৰা হৈছিল, যদিও নানা কাৰণত তাক উঠাই লোৱা হৈছিল। বিশেষকৈ কিছুমান কাৰণত NDAৰ সহযোগী দলসমূহৰ মতানৈক্য আৰু বিৰোধীৰ প্ৰবল আপত্তিৰ ফলত দুয়োবাৰ বিধেয়ক উত্থাপন কৰা নহ'ল। কেইবাটাও প্ৰসংগত বিৰোধ আছিল RSSৰ সৈতেও। উত্তৰ পূবৰ কেইবাটাও দলে ইউনিফর্ম সিভিল কোডৰ বিৰোধিতা কৰিছিল, কিন্তু শেহতীয়াকৈ লোকসভা নিৰ্বাচনৰ আগে আগে BJPয়ে পুনৰ ইউনিফর্ম সিভিল কোড শ্লোগান দিবলৈ আৰম্ভ কৰিছে আৰু ৰাজ্যসমূহৰ পৰাই ইয়াৰ বৈধতা প্ৰতিপন্ন কৰাৰ বাবে কুচকাৱাজ আৰম্ভ কৰিছে। উত্তৰাখণ্ডত ইউনিফর্ম সিভিল কোডৰ বিধেয়ক গৃহীত হোৱাৰ পিছতে অসমতো বিধেয়ক উত্থাপনৰ যোজা চলাইছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। UCC আইন কোনো কাৰণত গ্ৰহণযোগ্য নহয়, এই মন্তব্য AIUDFৰ বিধায়ক আমিনুল ইছলামৰ। UCCটো যিটো সাৰ্বজনীন যদি আইন কৰা হয়, ভাৰতবৰ্ষখন 140 কোটি মানুহৰ এখন বিশাল দেশ, আৰু এই দেশত বিভিন্ন ধৰ্ম, বিভিন্ন ভাষা গোষ্ঠী, বিভিন্ন ধৰণৰ লোকৰ বসবাস। এই ভাৰতৰ নিচিনা এখন ৰাজ্যত UCC বা সাৰ্বজনীন দেৱানী আইন কোনো পধ্যেই গ্ৰহণযোগ্য নহয়। এইখন দেশত যদি একে সামাজিক এটা দেৱানী বিধি কৰা হয়, তেনেহলে সকলো জাতি জনগোষ্ঠী, সকলো ধৰ্মৰ লোকৰ কাৰণে এইটো সম্ভৱপৰ নহ'ব। নিজৰ নিজৰ পৰম্পৰা মতে সকলোৱে নিজৰ সামাজিক আৰু পাৰিবাৰিক কাম কৰক, ইয়াত চৰকাৰৰ আপত্তি কৰিব লগাটো কি? নিজৰ নিজৰ ধৰ্মমতে সবেই কৰক। সংখ্যালঘু সম্প্ৰদায়ৰ লোকসকলক তেওঁলোকে তেওঁলোকৰ ওপৰত এটা বুলডোজ কৰিব বিচাৰিছে, তেওঁলোকক মানে নিৰ্যাতন কৰিব বিচাৰিছে, তেওঁলোকক দমন কৰিব বিচাৰিছে, আৰু ইয়াৰ জৰিয়তে তেওঁলোকে সাম্প্ৰদায়িক মেৰু বিভাজন ৰাজনীতি কৰিব বিচাৰিছে আৰু ভোট বেংকৰ ৰাজনীতি কৰিব বিচাৰিছে। এনেধৰণৰ অপ্ৰয়োজনীয় কথাত লাগাতকৈ জনসাধাৰণক কেনেকৈ অৰ্থনৈতিক কেঁকুৰা চেপাৰ পৰা মুক্ত কৰিব, কেনেকৈ দেশক স্বাৱলম্বী কৰিব, কেনেকৈ উন্নয়ন কৰিব, কেনেকৈ ঔদ্যোগিকৰণ কৰিব, নিবনুৱা সমস্যা সমাধান কৰিব, সেই কামবিলাক কৰক যিবিলাক চৰকাৰৰ দায়িত্ব হয়। অসম বিধানসভাৰ চলিত বাজেট অধিৱেশনতে উত্থাপন হ'ব বহু বিবাহ প্ৰতিৰোধী বিধেয়ক। বহু বিবাহ বিধেয়ক সন্দৰ্ভত 10 ফেব্ৰুৱাৰী কেবিনেট বৈঠকত লোৱা হ'ব চূড়ান্ত সিদ্ধান্ত। বিধেয়ক আইনত পৰিণত হ'লে ৰাজ্যত আইনীভাৱে নিষিদ্ধ হ'ব বহু বিবাহ। বহু বিবাহত জড়িত লোকৰ বিৰুদ্ধে হ'ব আইনী ব্যৱস্থা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পূৰ্বেই ঘোষণা কৰিছিল বিধেয়ক উত্থাপনৰ কথা। বহু বিবাহ প্ৰতিৰোধী বিধেয়কক লৈ ইতিমধ্যে ৰাজ্যৰ ৰাজনীতিত আৰম্ভ হৈছে ক্ৰিয়া প্ৰতিক্ৰিয়া। বিধেয়কক লৈ নাগৰিকৰ পৰামৰ্শ বিচাৰিছিল চৰকাৰে। 144টা পৰামৰ্শই আছিল বহু বিবাহ বিৰোধী বিধেয়কৰ সপক্ষে। পুনৰ জনাইছোঁ, বহু বিবাহ প্ৰতিৰোধী বিধেয়কৰ সপক্ষে 144টা পৰামৰ্শ আগবঢ়োৱা হৈছিল। বিধেয়কৰ খচৰা প্ৰস্তুতৰ বাবে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ৰুমি ফুকনৰ নেতৃত্বত গঠন কৰা হৈছিল কমিটি। আজি অসম বিধানসভাৰ বাজেট অধিৱেশনৰ চতুৰ্থ দিন। আজিও বিধানসভাত কেইবাটাও বিষয়ক লৈ হ'ব আলোচনা। বিশেষকৈ বিধানসভাৰ অধিৱেশনত ইউনিফর্ম সিভিল কোড আৰু বহু বিবাহ প্ৰতিৰোধী বিধেয়ক উত্থাপনৰ পূৰ্বে চলিছে ব্যাপক চৰ্চা। UCC আৰু বহু বিবাহ প্ৰতিৰোধী বিধেয়কক লৈ যুযুদ্ধান ৰূপত শাসক বিৰোধী। প্ৰথম তিনিটা দিন সদনৰ মজিয়াত হুলস্থূলীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল। কেইবাটাও ইস্যুক লৈ শাসক বিৰোধীৰ মাজত বাকযুদ্ধ দেখিবলৈ পোৱা হ'ল। বিত্ত বিভাগৰ প্ৰশ্ন, ঋণক লৈ প্ৰশ্ন, অখিল গগৈ
অসম মেঘালয় সীমা বিবাদক লৈ বিভিন্ন প্ৰশ্ন দেখিবলৈ পোৱা হ'ল। আজি চতুৰ্থটো দিনো অতি তাৎপৰ্যপূৰ্ণ, কাৰণ ইউ চি চি আৰু বহু বিবাহ প্ৰতিৰোধী আইনক লৈ যুযুদ্ধান হৈ আছে শাসক বিৰোধী। সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত। বলেন, আজি চতুৰ্থ দিনৰ কাৰ্যক্ৰমণিকা বাজেট অধিৱেশনৰ জানিব বিচাৰিম সবিশেষ। হয় জয়ন্ত, বাজেট অধিৱেশনৰ আজি চতুৰ্থটো দিন, আৰু চতুৰ্থটো দিনত দেখিব পোৱা গৈছে যে প্ৰশ্নোত্তৰ কালেৰে আৰম্ভ হ'ব সদনৰ মজিয়াত, আৰু সেইধৰণে যদি চোৱা হয় পৰিৱেশ, বন, একত্ৰিছ পলিচি, সমান্তৰালভাৱে সংখ্যালঘু পৰিক্ৰমা, শিক্ষা, উচ্চশিক্ষাকে আৰম্ভ কৰি জনজাতীয় পৰিক্ৰমা বিভাগৰ ইয়াৰ প্ৰশ্নোত্তৰ থাকিব, উদ্যোগ বাণিজ্য খণ্ডৰ ইয়াৰ সাংস্কৃতিক বিভাগৰ প্ৰশ্নোত্তৰ থাকিব, আৰু সেইধৰণে আগবাঢ়িছে। আৰু যদি চোৱা হয় প্ৰশ্নোত্তৰ কালসমূহৰ ভিতৰৰ ভাগত যদি চোৱা হয়, তেতিয়াহ'লে ৰাজ্যৰ শিক্ষা ব্যৱস্থাৰ চৰম অৱস্থা, সেই অৱস্থাৰ বিষয়টো উত্থাপন কৰা হৈছে। ক'ৰবাত ব্যক্তিগত খণ্ডৰ বিদ্যালয়লৈকে ধাৱমান হৈছে শিক্ষাৰ্থীৰ বিপৰীতে চৰকাৰী খণ্ডত দেখিব পোৱা গৈছে শিক্ষাৰ্থীৰ উপস্থিতি তেনেই হেৰেঙা হোৱা দেখিবলৈ পোৱা গৈছে। ইয়াৰ মূল কাৰণসমূহ কি সেই বিষয়টো অজয় কুমাৰ ৰায়ে প্ৰশ্ন উত্থাপন কৰিছে। একেদৰে যদি চোৱা হয় তেতিয়াহ'লে শেহতীয়াকৈ বৃক্ষ আন্দোলনক লৈ ৰাজ্য চৰকাৰে যি কোটি কোটি গছপুলি ৰোপণ কৰিছে, সেইসমূহ ৰোপণ কৰা গছপুলিৰ অৱস্থা কি সেই বিষয়ত প্ৰশ্ন আছে। গতিকে ছয় জাতি জনজাতিকৰণ কেতিয়া হ'ব এই বিষয়ত সদনৰ মজিয়াত প্ৰশ্ন উত্থাপন কৰিছে ৰকিবউদ্দিন আহমেদে। গতিকে প্ৰমুখ্য কৰি যদি চোৱা হয় কেইবাটাও আজিৰ দিনটোৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন আছে, আৰু বিশেষকৈ শিক্ষা বিভাগক লৈ উত্থাপন কৰা এই প্ৰশ্নসমূহত ৰাজ্যৰ শিক্ষাখণ্ডত খালী হৈ থকা পদসমূহৰ কথা উত্থাপন হৈছে। আৰু আনফালে যদি আমি চাওঁ এই কাৰ্যক্ৰমণিকাৰ সময়ছোৱাতে দেখিবলৈ পোৱা গৈছে ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ সম্পৰ্কিত 2023 আৰু 24 বৰ্ষৰ পৰিপূৰক দাবী মঞ্জুৰি আজি প্ৰকাশ পাব সদনৰ মজিয়াত। আৰু ঠিক একেদৰে দেখিবলৈ পোৱা গৈছে যে বিত্তমন্ত্ৰী অজন্তা নিয়োগে দাখিল কৰিব দি আছাম বিনিয়োজন বিধেয়ক উত্থাপন কৰা হ'ব আজি চতুৰ্থ দিনত। লগতে আন কেইবাটাও বিভাগ, কেইবাটাও বিষয়ৰ ওপৰত আজি প্ৰশ্নোত্তৰ কাল শিতানত চৰ্চা হোৱাৰ সম্ভাৱনা আছে। ধন্যবাদ বলে।